আমি চুম্বকেৰে জ্যামিতি শিকিব পাৰোঁনে? নিশ্চয় পাৰি। ইয়াৰ বাবে তোমাক লাগিব বহুকেইটা চুম্বক, বটলৰ মুখনি আৰু আঠা। দুটা চুম্বক লোৱা। যদি এটা উত্তৰ আৰু এটা দক্ষিণ, তেনে দুয়োটাৰ মাজত আকৰ্ষণহে লাগি ধৰিব। এতিয়া ওলোটা কৰি দিয়া, ইটোৱে সিটোক বিকৰ্ষণ কৰিব। এতিয়া গোটেইবোৰ চুম্বক এনেকৈ থোৱা যাতে ইটোৱে সিটোক বিকৰ্ষণ কৰে। এনেকুৱা প্ৰণালীতে থৈ এতিয়া চুম্বককেইটাৰ ওপৰত আঠা লগোৱা আৰু চুম্বককেইটা বটলৰ মুখনিবোৰৰ লগত আঠা লগাই দিয়া। তুমি তেনেকৈ সাতটামান চুম্বক লোৱা আৰু প্ৰত্যেকটো যাতে বিকৰ্ষণ হয় তাক মন কৰিবা। ইয়াত তুমি ওপৰ আৰু তল অংশ চাব পাৰা। এতিয়া এটা চুম্বক ডাঙৰ পানীৰ পাত্ৰত থোৱা আৰু দ্বিতীয়টো দি দিয়া। দেখিবা পানীৰ মাজতো ইহঁতৰ বিকৰ্ষণ হয়। এইবাৰ তৃতীয়টো দি দিয়া। দেখিবা নিজে নিজে চুম্বক কেইটাই এটা ত্ৰিভুজৰ আকাৰ লৈছে। তুমি যদি আকৌ এটা যোগ কৰা তেন্তে সিহঁতি বৰ্গৰ আকাৰ ল'ব। আকৌ এটা যদি যোগ কৰা তেন্তে সিহঁতি কেন্দ্ৰত থাকিব আৰু যেতিয়া ষষ্ঠটো যোগ কৰিবা এটা কেন্দ্ৰত থাকিব আৰু বাকী পাঁচটাই পঞ্চভুজৰ আকৃতি ল'ব। আকৌ আন এটা যোগ দিলে গোটেইকেইটাই মিলি ষষ্ঠভুজ বনাব। তুমি কাষৰ পৰা এই দৃশ্য উপভোগ কৰিব পাৰিবা। তুমি সিহঁতৰ সৈতে খেলিবও পাৰা। যদি তুমি এটাৰ ঠাই সলনি কৰা বাকীকেইটা ততাতৈয়াকৈ সঁহাৰি দিবে। এতিয়া এটা আঁতৰাই চোৱা, সিহঁতি ষষ্ঠভুজ বনাব। আকৌ আন এটা আঁতৰালে পঞ্চভুজ বনাব। আকৌ আন এটা আঁতৰালে বৰ্গ, তাৰপিছত ত্ৰিভুজ বনাব। চুম্বকৰ লগতো তোমালোকে খেলিব পাৰা।